ৰাতি সপোনত মোৰ ককাদেউতা আহিছিল আৰু মোৰ ককাই কৈছে যে তই দুবছৰ সভাপতি হিচাপে থাকিলি আৰু দুবছৰত তই কালি দুটা অপ্ৰয়োজনীয় শব্দ অলাগতিয়ালভাৱে সংযোজিত কৰিছ আৰু এই দুটা শব্দ তাত খাপ নাখায় দুটা শব্দ আৰু দুবছৰত তই দুটা শব্দ কিয় ভুল কৰিলি সেইটো তই ৰাতিপুৱা নামঘৰত গৈ তোক মই যিটো প্ৰাৰ্থনা শিকাইছিলোঁ সেই প্ৰাৰ্থনাটো গাই পেলাই আজি চাকি বন্তি জ্বলাবি আৰু মই ৰাতিপুৱা আমাৰ ঘৰত ককাই উপহাৰ হিচাপে দিয়া থাপনা আছে সেই থাপনাত মই চাকি বন্তি জ্বলাই যিটো প্ৰাৰ্থনা গাইছিলোঁ সেই প্ৰাৰ্থনাটো মই আপোনালোকৰ আগতো অকণমান গাই দিব বিচাৰিছোঁ মই দূৰ আচাৰ কেৱলে তোমাৰ অপৰাধী নাৰায়ণ ক্ষমিও কহৰি লৈও দাস কৰি পখিলো হেৰা শৰণ হে কৃষ্ণ স্বামী তোজো পাৱেৱামি কেৱলে শৰণ চাওঁ কৰাই অনুগ্ৰহ মায়াৰ নিগ্ৰহ তেবে হে প্ৰভু এৰা হে যদুপতি মই মোৰ সুমতি নাজানো সেৱা তোমাৰ কেৱলে তোমাৰ শৰণে পংকজ শৰণে কৰিলো সাৰ পুৰুষ উত্তম পৰম পুৰুষ পৰম আনন্দ স্বামী তজুপাদ পদ্ম মকৰণ দয়াসে শৰণে পুখিলো আমি প্ৰভু ভগয়ন্ত অনন্ত ঈশ্বৰ প্ৰপন্ন জনতাৰণ তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া ল'লো শৰণ মই এইকাৰণেই গাইছোঁ যে ভকত বৈষ্ণৱ গুৰু সমস্তই সত্ৰাধিকাৰসকলে দুখ পাব পাৰে অন্তৰত মই এজন সৰ্বান্তৰিকতাৰে উচ্চগিত মনোভাৱেৰে মই ৰাজনৈতিক ক্ষেত্ৰখনত আছোঁ আৰু মই ৰাজনৈতিকভাৱে জয় পৰাজয় চব দেখিছোঁ মই দুবাৰ জিকিছোঁ তিনিবাৰ হাৰিছোঁ এই নিৰ্বাচনী জয় পৰাজয়লৈ মোৰ কোনো আক্ষেপ আৰু ভূক্ষেপ নাই মই মোৰ কিবা শব্দৰ কাৰণে মোৰ দলৰ ক্ষতি হোৱাটো নিবিচাৰোঁ আৰু মোৰ কিবা শব্দৰ কাৰণে ভকত বৈষ্ণৱ গুৰু সমস্ত অন্তৰ দুখ পোৱাটো নিবিচাৰোঁ আৰু মোৰ দুবছৰীয়া কাৰ্যকালত মোৰ বহু বিতৰ্ক হৈছে মোৰ মুখ্যমন্ত্ৰীয়ে ঘৰ ভাঙিব বিচাৰিছে এতিয়া মোক গ্ৰেপ্তাৰ কৰিব বিচাৰিছে কিন্তু এইটো কথাত মই নিজেও আত্মশুদ্ধিৰ কাৰণে মোৰ নিজৰ ভিতৰৰ চেতনাই মোক যিটো জাগ্ৰত কৰিছে ৰাতি ককা আহি পেলাই সেইকাৰণে মই এই কথাখিনি কৈছোঁ আৰু এই বিষয়টো মই বিজেপিয়ে আৰ এছ এছে লৈ থাকক বাকী ৰাইজক এই বিষয়টো মোৰ অন্তৰৰ যিখিনি কথা সেইখিনি অনুধাৱন কৰি বাকী অৰাজনৈতিক ৰাইজসকলক এই বিষয়টো এৰাই চলিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ।